নমস্কাৰ আকৌ ধুনীয়া এযোৰ আপোনালোকৰ বাবে এযোৰ খুব ধুনীয়া গুণা আৰু সূতাত ধুনীয়াকৈ কৰা হৈছে এনেকৈ কটন নুনি এযোৰ ল'ব পাৰিব 2300 টকা ধুনীয়াকৈ ৰেডি হৈ থাকিব আৰু এযোৰ হৈছে খুবেই ধুনীয়া মেহেন্দি গ্ৰীণ কালাৰত ৰাণী পিংক আৰু চিলভাৰ গুণা ধুনীয়াকৈ কৰা হৈছে এযোৰ ল'ব পাৰিব 2300 টকা ধুনীয়াকৈ ৰেডি হৈ থাকিব এখন হ'ব মেখেলাখন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এযোৰ হৈছে খুবেই ধুনীয়া কটন ননী সৰু সৰু এনেকৈ বুটা কৰা হৈছে খুব মৰম লগা এযোৰ মেখেলা হ'ব এখন এযোৰ ল'ব পাৰিব 2300 টকা আৰু এযোৰ হৈছে অলপ কালাৰটো লেভেণ্ডাৰ কালাৰ টাইপ হ'ব খুব ধুনীয়া এযোৰ এনেকৈ ধুনীয়াকৈ কৰা হৈছে এযোৰ ল'ব পাৰিব 2300 টকা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এযোৰো খুবেই ধুনীয়া কিন্তু কালাৰটো হোৱাইট নহয় ক্ৰীম কালাৰ হ'ব এযোৰ এখন হ'ব মেখেলাখন 2300 টকাত ল'ব পাৰিব এই ধুনীয়াযোৰা আৰু এযোৰ হৈছে খুবেই ধুনীয়া য়েল্ল'ত গুণা আৰু সূতাত খুব মৰম লগা এযোৰ য়েল্ল'ত এযোৰ ল'ব পাৰিব 2300 টকা আৰু এযোৰ হৈছে হোৱাইটত এনেকৈ বিন্দি বুটা কৰা হৈছে।